আপুনি এই পৃথিৱী এৰি মঙ্গল গ্ৰহলৈ গুচি গলেও মৃত্যু তালৈকো যাব মঙ্গল গ্ৰহৰ পৰা আকাশত গুচি গলেও আপোনাৰ পিছে পিছে মৃত্যু আহিবই অথবা আপুনি সাগৰৰ তলত যদি আপোনাৰ ঘৰ সাজি লয় গ্লাছেৰে মৃত্যু তালৈকো যাব পাৰে মৃত্যু আহিবই আসসালামু আলাইকুম প্ৰিয় বন্ধুসকল মই আমিৰ হামজা আজি আমাৰ আলোচনাৰ বিষয় হৈছে মৃত্যু তাহক এবাৰ দেৰি নকৰি ভিডিঅ' আৰম্ভ কৰা যাওক بسم الله الرحمن الرحيم كل نفس ذائقة الموت Every soul will test that প্রত্যেক প্রাণরে মৃত্যুর পিয়লা সেলেকিব লাগিব প্রত্যেক প্রাণী প্রতিজন মানুহেই মৃত্যুর হওয়াত ভোগ করিব লাগিব নফস কুল্লু নফস প্রত্যেক জীব এদিন মরিব লাগিব প্রিয় বন্ধুসকল এই পৃথিবীত যিজনে জন্মগ্রহণ করেছে তেও মৃত্যুবরণ করিব লাগিব মৃত্যু অনিবার্য আজি হোক বা কালি হোক আপনি মৃত্যুর ফেরস্তার হইতে মুখামুখি করিবই লাগিব মৃত্যু এক চিরহিত্য তিক্ত বাস্তবতার নাম যার হইতে সকলোয়েই মুখামুখি হব আপনি এই পৃথিবী এরি মঙ্গল গ্রহলৈ গুছি গলেও মৃত্যু তালৈকো যাব মঙ্গল গ্রহর পরা আকাশত গুছি গলেও আপনার পিছে পিছে মৃত্যু আহিবই অথবা আপুনি সাগৰৰ তলত যদি আপোনাৰ ঘৰ সাজি লয় গ্লাছেৰে মৃত্যু তালৈকো যাব পাৰে মৃত্যু আহিবই কোনেও বাচিব নোৱাৰে মৃত্যুৰ পৰা আপুনি ধনী হওক অথবা দুখীয়া হওক আপুনি যদি এখন দেশৰ প্ৰধানমন্ত্ৰী বা কোনো দেশৰ সম্ৰাট বিৰাট এক মহান সম্ৰাট অথবা আপুনি সাধাৰণ ভিকাৰী আপুনি যদি এজন ডক্টৰ অথবা ৰোগী যি নহয় আপুনি আপোনাৰ মৃত্যু অনিবাৰ্য আপুনি যদি মৰিব বিচাৰে অথবা নিবিচাৰে কিন্তু আপুনি মৃত্যুবৰণ কৰিব লাগিব কিন্তু হাই আফচোচ আজি আমাৰ সমাজত এনেকুৱা মানুহ আছে যিসকলক দেখিলে এনেকুৱা লাগে যে তেওঁলোক নমৰে আমি আজি মৃত্যুক পাহৰি গৈছোঁ এদিন মৃত্যুবৰণ কৰিব লাগিব তাৰ আগত আমি কি কৰিব লাগিব আমাৰ জীৱনৰ মকচদ যিটো সেইটো আজি আমি পাহৰি গৈছোঁ প্ৰিয় বন্ধুসকল আজি আপুনি ভাবি আছে আপোনাৰ জীৱন এনেকৈ চলি গৈ থাকিব কিন্তু আপুনি ভবাৰ দৰে এনেকুৱা নহয় এই জীৱন এনেকৈ চলি নাথাকে এদিন হঠাৎ আপোনাৰ চকুৰ সন্মুখত এই গোটেই পৃথিৱীখন সংকুচিত হৈ যাব আপুনি বস্তুবোৰ ঘোলা ঘোলা দেখিব ব্লাৰ দেখিব লাহে লাহে আপোনাৰ চকুৰ জ্যোতি সম্পূৰ্ণৰূপে নাইকিয়া হৈ যাব আপুনি কিবা ক'ব বিচাৰিব কিন্তু আপুনি ক'ব নোৱাৰিব আপুনি এক নতুন দুনিয়ালৈ যাব আৰু সেইদিনাই আপোনাৰ মৃত্যু প্ৰিয় বন্ধুসকল আল্লাহ পাকে আমাক মৃত্যুৰ আগত ইয়াৰ সামান তৈৰি কৰাৰ তৌফিক দান কৰক আমিন আল্লাহ আমাক মৰাৰ আগতেই এই জীৱনৰ যিটো উদ্দেশ্য তাক বুজাৰ তৌফিক দান কৰক আমিন আজি কাৰণে বিদায় জনাওঁ আকৌ এক নতুন ভিডিঅ'ত এক নতুন আলোচনালৈ উপস্থিত হ'ম আসসালামু আলাইকুম